So first, let's take the introduction of comparative education. So in this globalized age, বৰ্তমানৰ এই বিশ্বায়নৰ যুগত পৃথিৱীত এনে কোনো কান্ট্ৰি নাই, এনে কোনো দেশ নাই যি আনখন দেশৰ লগত ইণ্টাৰকানেক্টেড নহয় বা ইণ্টাৰডিপেণ্ডেণ্ট নহয়। বৰ্তমান পৃথিৱীৰ সকলো দেশেই ইখনে আনখনৰ ওপৰত ইণ্টাৰকানেক্টেড হৈ আছে, ইণ্টাৰডিপেণ্ডেণ্ট হৈ আছে, পৰস্পৰ নিৰ্ভৰশীল হৈ আছে। বা যিবিলাক এক্টিভিটি এখন দেশত সংঘটিত হয়, ইয়াৰ প্ৰভাৱটো আন এখন কান্ট্ৰি বা আন এখন দেশত পৰাটো পৰিলক্ষিত হয়। যি ধৰণে বৰ্তমান সময়ত পৃথিৱীৰ বিভিন্ন ধৰণৰ কান্ট্ৰিবিলাক অৰ্থাৎ দেশবিলাক ইখনে আনখনৰ ওপৰত যি নিৰ্ভৰশীল হৈছে, যি ঘনিষ্ঠ সম্পৰ্ক সৃষ্টি কৰিছে, তেওঁলোকে পলিচি কৰিছে, বিভিন্ন ধৰণৰ তেওঁলোকে অৰ্গেনাইজেশ্যন কৰিছে। চ' এনেকুৱা ধৰণৰ ঘনিষ্ঠ যি সম্পৰ্ক ইয়াৰ আগতে কেতিয়াও পৰিলক্ষিত হোৱা নাছিলে। বা যদি কোনো কাণ্ট্ৰিত যুদ্ধ হয়, চ' সেই কাণ্ট্ৰিখনৰ যুদ্ধৰ প্ৰভাৱ বা ৱাৰৰ প্ৰভাৱ পৃথিৱীৰ আন কোনো কাণ্ট্ৰি যি সেই কাণ্ট্ৰিখনতকৈ বহুত দূৰত আছে, চ' সেই কাণ্ট্ৰিখনতো ইয়াৰ প্ৰভাৱ পৰা পৰিলক্ষিত হয়। আৰু ইয়াৰ ফলত সেই কাণ্ট্ৰিখনৰ অৰ্থনৈতিক ব্যৱস্থাটো যথেষ্ট অল্টাৰ হয়, যথেষ্ট চেঞ্জ হয়, বা ইয়াৰ ছ'চিয়েল ইণ্টাৰেকশ্যনৰ ক্ষেত্ৰতো যথেষ্ট চেঞ্জ আহে। আৰু এনেধৰণে আমি আৰু কিছুমান কাৰক আছে, আৰু কিছুমান ফেক্টৰ আছে আমি চাব পাৰোঁ। যেনে যদি আমাৰ কাণ্ট্ৰিত বিভিন্ন ধৰণৰ প্ৰব্লেম সৃষ্টি হয়, বা যদি ভূমিকম্প হয়, মানে আৰ্থকুৱেক হয়, বা বানপানী মানে ফ্লাড হয়, তেতিয়া ইয়াৰ যি প্ৰভাৱ, এই প্ৰভাৱ আমাৰ ওচৰ চুবুৰীয়া কাণ্ট্ৰিবিলাকৰ ওপৰতো পৰিব পাৰে। ঠিক একেধৰণেই আমাৰ কাণ্ট্ৰিখনৰ যি ওচৰ চুবুৰীয়া কাণ্ট্ৰি আছে, যি নেইবাৰিং কাণ্ট্ৰি আছে, চ' এই কাণ্ট্ৰিবিলাকত যদি কোনো ঘটনা সংঘটিত হয়, কিবা ৱাৰ হয়, বা কিবা ৰেভলিউশ্যন হয়, মুভমেণ্ট হয়, ইয়াৰ প্ৰভাৱো আমাৰ কাণ্ট্ৰিখনৰ ওপৰত পৰা পৰিলক্ষিত। আমি আৰু এটা কথা ইয়াত চাব পাৰোঁ যে এখন দেশৰ যি শিক্ষা ব্যৱস্থা, শিক্ষাৰ যি ধাৰণা, বিভিন্ন ধৰণৰ ব্যৱস্থাপনা, চ' এই সকলোবিলাক আন এখন কাণ্ট্ৰিৰ শিক্ষা ব্যৱস্থাৰ ক্ষেত্ৰতো যথেষ্ট পৰিমাণে ইনফ্লুৱেঞ্চ কৰা দেখা যায়। যদি এতিয়া আমি এটা উদাহৰণ চাওঁ যে বৰ্তমান সময়ত ফিনলেণ্ডৰ যি শিক্ষা ব্যৱস্থা, সেই ফিনলেণ্ডৰ শিক্ষা ব্যৱস্থাক সকলোৱে ফ'ল' কৰে। চ' ই সমগ্ৰ পৃথিৱীতেই ফ'ল' কৰা হয়। গতিকে সমগ্ৰ পৃথিৱীতেই এই শিক্ষা ব্যৱস্থা 100% থকাটো দেখা যায়, মানে ইয়াৰ প্ৰভাৱটো থকাটো দেখা যায়। চিন্তাবিদসকলে হয়তো আলোচনা কৰে, ফিনলেণ্ডৰ শিক্ষা ব্যৱস্থাটো অনুকৰণ কৰিবলৈ তেওঁলোকে চেষ্টা কৰে, হয়নে, ইয়াৰ ভাল গুণখিনি, আৰু লগতে কম্পেয়াৰ কৰি চায় যে কোনখিনি আমাৰ কমি আছে, যাৰ বাবে আমি আমাৰ ছাত্ৰ ছাত্ৰীসকলকো অৰ্থাৎ আমাৰ শিক্ষা ব্যৱস্থাটো কিয় 100% কৰিব পৰা নাই, 100% লিটাৰেচি ৰেট আমি কিয় এচিভ কৰিব পৰা নাই। চ' এই সকলোবিলাক কথা আমি আন যিবিলাক ডেভেলপ কাণ্ট্ৰি আছে, লাইক ফিনলেণ্ডৰ কথা আমি যিটো ক'লোঁ, চ' তেওঁলোকৰ শিক্ষা ব্যৱস্থাটোৰ লগত কম্পেয়াৰ কৰি আমি আমাৰ কমিখিনি শুধৰাবলৈ চেষ্টা কৰোঁ। চ' যেতিয়াই আমি আমাৰ নিজৰ দেশৰ শিক্ষা ব্যৱস্থাটো উন্নত কৰিবৰ কাৰণে আনবিলাক দেশৰ যি উন্নত শিক্ষা ব্যৱস্থা প্ৰচলিত হৈ আছে, সেই দেশবিলাকৰ শিক্ষা ব্যৱস্থাৰ লগত যেতিয়া কম্পেয়াৰ কৰি চাওঁ, তুলনা কৰি চাওঁ, সেই ষ্টাডিটো অৰ্থাৎ সেই অধ্যয়নটোকে আমি কম্পেৰেটিভ এডুকেশ্যন বুলি জানো। কম্পেৰেটিভ এডুকেশ্যন মানে হৈছে যে আমাৰ বা এখন দেশৰ যি শিক্ষা ব্যৱস্থা বিভিন্ন ধৰণৰ দেশৰ শিক্ষা ব্যৱস্থাবিলাকৰ লগত কম্পেয়াৰ কৰি যেতিয়া অধ্যয়ন কৰা হয়, ইয়াকেই কম্পেৰেটিভ এডুকেশ্যন বুলি কোৱা হয়। এখন দেশৰ শিক্ষা ব্যৱস্থাৰ যিবিলাক কাৰক আছে বা ফেক্টৰ্ছ আছে, সেই কাৰকবিলাক আন এখন দেশৰ শিক্ষা ব্যৱস্থাবিলাকৰ লগতো কানেক্টেড হৈ থাকে, মানে সম্পৰ্ক থাকে। মানে কিছুমান ফেক্টৰ থাকে যিবিলাক ৰিলেটেড হৈ থাকে, সম্পৰ্ক থাকে, আৰু ইয়াৰ ভিতৰতো কিছুমান ফেক্টৰ থাকে যিবিলাক মানে চিমিলাৰ নহয়, বা যিবিলাক ডিফাৰেণ্ট হয়, ভিন্ন ধৰণৰ হয়। চ' এই কম্পেৰেটিভ ষ্টাডিটো কৰোঁতে এইটোৰ ওপৰতো গুৰুত্ব দিয়া হয় যে আমি কোনবিলাক কাৰক অৰ্থাৎ কোনবিলাক চিমিলাৰিটিজ আৰু কোনবিলাক ডিফাৰেঞ্চেছ আমি চাব লাগিব এই কম্পেৰেটিভ এডুকেশ্যন মানে কম্পেৰেটিভ ষ্টাডিটো কৰোঁতে, সেই দিশটোৰ ওপৰতো গুৰুত্ব দিয়া হয়। চ' এতিয়া যদি আমি ইয়াৰ ষ্টেজবিলাক চাওঁ, ইয়াৰ ফাৰ্ষ্ট যিটো ফেজ, এই ফাৰ্ষ্ট ফেজত ইট ৱাজ মাৰ্ক এণ্টনি জুলিয়ান ডি পেৰিছ ইন 1817, যি প্ৰথম
এই কম্পাৰেটিভ এডুকেশ্যনটো ষ্টাৰ্ট কৰিছিল তেওঁ এটা বিশ্লেষণাত্মক আলোচনা আগবঢ়াইছিল য'ত তেওঁ কৈছিল যে পৃথিৱীত যিমানবিলাক সিমিলাৰ বস্তু আছে আৰু যিমানবিলাক ডিফাৰেণ্ট অৰ্থাৎ ভিন্ন ধৰণৰ বস্তু আছে সেই সকলোবিলাকক মানে সেই তথ্যবিলাকক কিছুমান তালিকাগতভাৱে বিভিন্ন ধৰণৰ ফৰ্মত সজাই মেলি প্ৰস্তুত কৰিবলৈ তেওঁ কৈছিল যদি এখন কাণ্ট্ৰিয়ে তেওঁলোকৰ নিজৰ শিক্ষা ব্যৱস্থাটোক যদি ভাল কৰিব বিচাৰিছে বেটাৰ কৰিব বিচাৰিছে তেতিয়া আন এখন দেশৰ যি এডুকেশ্যন চিষ্টেম আছে তাৰ বিভিন্ন ধৰণৰ পলিটিকেল ছ'চিয়েল ৰিলিজিয়াছ কণ্ডিশ্যনবিলাক কিছুমান তালিকাগত ফৰ্মত অৰ্থাৎ তালিকা গঠন কৰি এই সকলোবিলাক আনিব লাগে তুলনা কৰিব লাগে আৰু ইয়াৰ যিবিলাক ভাল ভাল দিশ আছে সেই ভাল ভাল দিশবিলাক এডপ্ট কৰিব লাগে গ্ৰহণ কৰিব লাগে আৰু এনেধৰণে নিজৰ কাণ্ট্ৰিৰ এডুকেশ্যন চিষ্টেমটো বেটাৰ কৰিব লাগে টলষ্টয় আৰু এনে বহুত এডুকেশ্যনিষ্টে এইটো ছাপোৰ্ট কৰিছিলে আইডিয়াটো এইটো কৈছিলে যে যদি সঁচাকৈ আন এখন কাণ্ট্ৰিৰ এডুকেশ্যন চিষ্টেমটো ভাল চ' সেই এডুকেশ্যন চিষ্টেমটো বিভিন্ন ধৰণৰ তথ্যসমূহ তালিকাগত ফৰ্মত আনিব লাগে আৰু ইয়াৰ পৰা আমি ইয়াৰ যিবিলাক গুণ আছে যিবিলাক কোৱালিটি আছে ভাল ভাল দিশ আছে সেইবিলাক এডপ্ট কৰি মেলি নিজৰ কাণ্ট্ৰিৰ শিক্ষা ব্যৱস্থাটো উন্নত কৰিব লাগে যিটো ছেকেণ্ড ফেজ আছে চ' ছেকেণ্ড ফেজটোত কম্পাৰেটিভ এডুকেশ্যনৰ যি ছেকেণ্ড ফেজ তাত তেওঁ ফ'কাছ কৰিছিল পটেঞ্চিয়েলিটিজ অফ এ পাৰ্টিকুলাৰ কেৰেক্টাৰিষ্টিক্স তেওঁ এইটো কৈছিলে যে যদি কোনোবা এখন কাণ্ট্ৰিত এডুকেশ্যন ৰিলেটেড কিছুমান বস্তু ক্ৰিয়েট কৰিছে বা চিষ্টেম ক্ৰিয়েট কৰিছে তাৰ যদি আমি সামাজিক যিখিনি কাৰক বা সামাজিক ফেক্টৰ আৰু পলিটিকেল ফেক্টৰ এইবিলাক ভালদৰে নাচাওঁ এইবিলাক পৰীক্ষা কৰি নাচাওঁ চ' তেতিয়া আমি কিহৰ ওপৰত ভিত্তি কৰি আমি পাৰ্টিকুলাৰ এটা বা এখন লেণ্ড বা এখন ঠাইক ষ্টাডি কৰিব পাৰিম বা অধ্যয়ন কৰিব পাৰিম তো সেই লেণ্ড বা সেই ঠাইখন বা সেই দেশখন ষ্টাডি কৰিবৰ কাৰণে আমি সেই ঠাইখনৰ ছ'চিয়েল ফেক্টৰটোও চাব লাগিব ইয়াৰ ইকনমিক ফেক্টৰটোও আমি ভালদৰে অধ্যয়ন কৰিব লাগিব কাৰণ আমি জানো যে এখন সমাজৰ যি পলিটিকেল চিষ্টেম থাকে বা এখন ছ'চিয়েল চিষ্টেম থাকে বা যি কালচাৰ থাকে তেওঁ ইয়াৰ যিবিলাক নৰ্মছ থাকে চ' সেই নৰ্মছবিলাকে এখন দেশৰ শিক্ষা ব্যৱস্থাটো যথেষ্ট প্ৰভাৱ পেলায় যথেষ্ট ইম্পেক্ট কৰে গতিকে এখন দেশৰ শিক্ষা ব্যৱস্থাটো আমি যদি গ্ৰহণ কৰিবলৈ যাওঁ ইয়াৰ কালচাৰ ইয়াৰ পলিটিকেল চিষ্টেম ইয়াৰ ছ'চিয়েল চিষ্টেম এইবিলাকৰ প্ৰভাৱো আমাৰ কাণ্ট্ৰিত পৰিব বা আন এখন কাণ্ট্ৰিত পৰিব ঠিক সেইধৰণে আমি যিবিলাক আমি যদি বেলেগ এখন কাণ্ট্ৰিক আমাৰ শিক্ষা ব্যৱস্থাটো দিওঁ চ' আমাৰ যি কালচাৰ আছে ছ'চিয়েল চিষ্টেম আছে পলিটিকেল চিষ্টেম আছে ইয়াৰ নৰ্মছবিলাক ইয়াৰ ভেলুবিলাকৰ প্ৰভাৱটো আনখন কাণ্ট্ৰিৰ ওপৰত পৰা পৰিলক্ষিত হ'ব চ' আমি যদি এখন কাণ্ট্ৰিৰ পলিটিকেল ছ'চিয়েল ইকনমিক এই ফেক্টৰ্ছবিলাক এই কাৰকবিলাক অধ্যয়ন নকৰাকৈ কেৱল শিক্ষা ব্যৱস্থাটো ফ'ল' কৰোঁ শিক্ষা ব্যৱস্থাৰ নৰ্মছখিনি লৈ লওঁ চ' ই এটা সঠিক এডাপ্টেশ্যন নহ'ব ৰাইটফুল এডাপ্টেশ্যন নহ'ব কাৰণ ই হয়তো আমাৰ ছ'চিয়েল বা পলিটিকেল বা ইকনমিক ক্ষেত্ৰত সেই শিক্ষা ব্যৱস্থাটোৱে কনফ্লিক্ট বা সংঘাতৰো সৃষ্টি কৰিব পাৰে বা ই খাপ খাব নোৱাৰিব পাৰে আৰু যাৰ ফলত আমি আশানুৰূপ ফল লাভ কৰাৰ পৰা ব্যৰ্থ হ'ব পাৰোঁ চ' এই ক্ষেত্ৰত ছাৰ মাইকেল ছেডলাৰ তেওঁ UK আছিল চ' তেওঁ যথেষ্ট গুৰুত্বপূৰ্ণ ভূমিকা গ্ৰহণ কৰিছে আৰু সেইবাবে ছাৰ মাইকেল ছেডলাৰক ফাদাৰ বুলি কোৱা হয় তেওঁ 1907 মানে 1907 চনত এখন এছে পাব্লিছ কৰিছিলে যাত মানে য'ত তেওঁ কৈছিল যে এডুকেশ্যনটো আমি সদায় সামাজিক বাতাবৰণৰ লগত সম্পৰ্ক ৰাখি মেলি পঢ়িব লাগে সমাজৰ লগত ৰিলেট কৰি মেলি আমি চাব লাগে যদি সমাজৰ লগত সম্পৰ্ক নৰখাকৈ আমি এখন দেশৰ এডুকেশ্যন চিষ্টেমটো আমি চাওঁ যদি সেইখন দেশৰ আমি সামাজিক ব্যৱস্থাটো নাচাওঁ তেতিয়া আমি প্ৰকৃতাৰ্থত গম নাপাম যে সেই শিক্ষা ব্যৱস্থাটোৰ মানে সঁচা আইডিঅ'লজিটো কি কিহৰ ওপৰত বেছ কৰি সেই এডুকেশ্যন চিষ্টেমটো গঢ়ি উঠিছে এই সকলোবিলাক কথা আমি বুজিবলৈ অসুবিধা হ'ব অৰ্থাৎ আমি এইটো জানিব লাগিব যে তেওঁলোকৰ যিবিলাক মানুহ আছে বা তেওঁলোকৰ যিবিলাক ষ্টুডেণ্টছ আছে সেই ষ্টুডেণ্টবিলাকে সেই এডুকেশ্যন ব্যৱস্থাটোৰ যোগেদি তেওঁলোকৰ শিক্ষা ব্যৱস্থাৰ যোগেদি কি ইনকালকেট কৰিব বিচাৰিছে কি দিব বিচাৰিছে কি ট্ৰান্সফৰ্ম কৰিব বিচাৰিছে কি ধৰি ৰাখিব বিচাৰিছে চ' এই সকলোবিলাক কথা আমি জানিব লাগিব চ' এই মাইকেল ছেডলাৰৰ যিবিলাক ছাপৰ্টাৰ আছিল আইজেক কেণ্ডেল ৰবাৰ্ট ওলেছ ফ্ৰেণ্ডৰিটছ ফ্ৰম জাৰ্মানী
তাৰপৰা নিকলাছ ফ্ৰম AK চ' এওঁলোকেও এইটো কথাৰ ওপৰত বেছি জোৰ দিছিল যে উইদাউট কনচিডাৰিং দ্য ছ'চিয়েল নৰ্মছ দ্য ছ'চিয়েল চিটুৱেশ্যন ইট ইজ নট পচিবল টু টেক ইন টু একাউণ্ট অফ দ্য এডুকেশ্যনেল চিষ্টেম ফ্ৰম ওৱান কাণ্ট্ৰি টু এনাডাৰ কাণ্ট্ৰি চ' এওঁলোকৰ মতে ছ'চিয়েল এনভাইৰনমেণ্টৰ যি প্ৰভাৱ সেইটো আটাইতকৈ বেছি গুৰুত্বপূৰ্ণ কাৰণ এইটো আমি চাব লাগিব যে ছ'চিয়েল এনভাইৰনমেণ্টৰ লগত এডুকেশ্যনৰ মানে দুয়োটাৰ মাজত কি পাৰস্পৰিক সম্পৰ্ক আছে কেনেধৰণে ইনফ্লুৱেঞ্চ কৰিছে চ' ইয়াত যি থাৰ্ড ফেজ আছে থাৰ্ড ফেজটো আৰম্ভ হৈছে ইট ষ্টাৰ্টছ ফ্ৰম 1950s আৰু এই থাৰ্ড ফেজৰ যি ফাদাৰ জৰ্জ F বেৰেজিক ইয়াৰ ফাদাৰ বুলি কোৱা হয় আৰু তেওঁ যি এই থাৰ্ড ফেজটো দিছিল ইয়াৰ নামটো আছিল দ্য পিৰিয়ড অফ এনালিচিছ অৰ্থাৎ কিবা এটা বস্তু অধ্যয়ন কৰিবলৈ আমাক এনালিচিছৰ প্ৰয়োজন বিশ্লেষণৰ প্ৰয়োজন এনালিচিছৰ অবিহনে আমি কোনো এটা বস্তু অধ্যয়ন কৰিব নোৱাৰোঁ চ' তেওঁ ছায়েন্সৰ ওপৰত বেছি ফ'কাছ কৰিছে তেওঁ এইটো কথা কৈছে যে আমি এইটো ভালদৰে এনালাইচিছ কৰি চাব লাগিব যে যিকোনো এটা বস্তুৰ ডেভেলপমেণ্টত বা যিকোনো এটা বস্তুৰ বিকাশত কোনবিলাক ফেক্টৰে সহায় কৰিছে আৰু বেৰেডেয়ে চাৰিটা ষ্টেজ অৰ্থাৎ মানে চাৰিটা মেথড দিছিলে যিটো বস্তুৰ ওপৰত অধ্যয়ন কৰিবলৈ যোৱা হয় চ' সেই বস্তুটোৰ ওপৰত ভালদৰে ডাটা ল'ব লাগে তথ্য ল'ব লাগে চ' যদি এডুকেশ্যন হয় নিজৰ এডুকেশ্যন চিষ্টেমৰ ডাটা ল'ব লাগে লগতে আনখন দেশৰ এডুকেশ্যন চিষ্টেমৰো ডাটা ল'ব লাগে আৰু ইয়াৰ লগত জড়িত মেটেৰিয়েলবিলাক সেই মেটেৰিয়েলবিলাকৰো ডাটা অৰ্থাৎ তথ্য সংগ্ৰহ কৰিব লাগে আৰু এনেধৰণে শেষত দুইখন কাণ্ট্ৰি বা দুইখন দেশৰ কম্পেৰিজন কৰিব লাগে তুলনা কৰিব লাগে চ' দুখন কাণ্ট্ৰিৰ এডুকেশ্যন চিষ্টেমৰ যেতিয়া ডাটা কালেক্ট কৰা হয় আৰু ইয়াৰ লগত ইয়াৰ সামাজিক অৰ্থনৈতিক ৰাজনৈতিক সকলোবিলাক দিশৰো তথ্য যেতিয়া সংগ্ৰহ কৰা হয় ইয়াৰ পাছত ইয়াৰ ওপৰত ভিত্তি কৰি তেওঁ যিটো ছেকেণ্ড ফেজৰ মানে ছেকেণ্ড ষ্টেজৰ কথা কৈছিল সেইটো হৈছিলে ইণ্টাৰপ্ৰেটিভ ষ্টেজ আছিল মানে ইণ্টাৰপ্ৰিট কৰিব লাগে অৰ্থাৎ ইয়াত ইণ্টাৰপ্ৰিট কৰিব লাগে যে যিখিনি ডাটা সংগ্ৰহ কৰা হ'ল চ' সেই ডাটাখিনিৰ ওপৰত বেছ কৰি চাব লাগে যে ইয়াৰ ইকনমিৰ ক্ষেত্ৰত ইয়াৰ ইনফ্লুৱেঞ্চ কেনেকুৱা ধৰণৰ অৰ্থাৎ ইকনমিক দিশত কেনেধৰণে প্ৰভাৱ পেলাইছে তো ঠিক একেধৰণে ছ'চিয়লজিৰ ক্ষেত্ৰত ইয়াৰ ৰোল কি বা ছ'চিয়লজিৰ ভূমিকা কি ই সমাজৰ ওপৰত কেনেধৰণে প্ৰভাৱ পেলাইছে বা সমাজে ইয়াৰ ওপৰত কেনেধৰণে প্ৰভাৱ পেলাইছে চ' ইয়াৰ লগতে ৰিলিজিয়াছ যিখিনি এছপেক্টছ আছে বা ধৰ্মৰ যিখিনি প্ৰভাৱ আছে সেইখিনিও যথেষ্ট গুৰুত্বপূৰ্ণ কাৰণ কোনো এখন কাণ্ট্ৰিৰ এডুকেশ্যন চিষ্টেমটো ষ্টাডি কৰিবৰ কাৰণে ইয়াৰ ধৰ্ম বা ইয়াৰ ৰিলিজিয়াছ এছপেক্টছখিনি অধ্যয়ন কৰাটো যথেষ্ট প্ৰয়োজন চ' ইয়াৰ লগে লগে তেওঁ মানে বেৰেডেয়ে যি বুৰঞ্জী হিষ্টৰিকেল এছপেক্টছ অৰ্থাৎ বুৰঞ্জীৰ ওপৰতো যথেষ্ট গুৰুত্ব দিছে কাৰণ এখন কাণ্ট্ৰিৰ বা এখন দেশৰ বৰ্তমানৰ যি শিক্ষা ব্যৱস্থা সেই শিক্ষা ব্যৱস্থা অতীজৰ শিক্ষা ব্যৱস্থাতকৈ কেনেধৰণে পৃথক আগতে শিক্ষা ব্যৱস্থা কেনেকুৱা ধৰণৰ আছিলে আৰু কেনেধৰণে তেওঁলোকে ইম্প্ৰুভ কৰিলে যি ইম্প্ৰুভমেণ্ট কৰিলে সেই ইম্প্ৰুভমেণ্টত কেনেকুৱা ধৰণৰ আঁচনি তেওঁলোকে ব্যৱহাৰ কৰিলে পলিচি কেনেকুৱা ধৰণৰ ইউজ কৰিলে বা টেকনিক বা ডিভাইচেছ কেনেধৰণে ইমপ্লিমেণ্ট কৰিলে চ' এই সকলোবিলাক কথা তেওঁলোকে অধ্যয়ন কৰাটো প্ৰয়োজন চ' এনেধৰণেই গোটেই তথ্যবিলাক ইণ্টাৰপ্ৰিট কৰা হয় চ' ইণ্টাৰপ্ৰিটৰ পিছত একেবাৰে যিটো থাৰ্ড ফেজ সেইটো হৈছে জাক্সটাপজিশ্যন চ' ইয়াত কি কৰা হয় ইয়াত আগৰটো ফেজত যিখিনি কথা কৈ দিয়া হ'ল যে মানে এডুকেশ্যন চিষ্টেমটো যি ছ'চিয়েল বা ইকনমিক বা পলিটিকেল লগতে ৰিলিজিয়াছ আৰু হিষ্টৰিকেল ইয়াৰ এই এছপেক্টখিনিৰ লগত কেনেধৰণে জড়িত আছিলে সেইখিনি কথা ইণ্টাৰপ্ৰিট কৰা হৈ গ'ল চ' ইণ্টাৰপ্ৰিট কৰাৰ পাছত জাক্সটাপজিশ্যন ষ্টেজটোত চাব লাগিব যে সেই এছপেক্টখিনিৰ লগত নিজৰ নিজৰ কাণ্ট্ৰিৰ অৰ্থাৎ আমাৰ কাণ্ট্ৰিৰ বা যিখন দেশে কম্পেয়াৰ কৰিছে সেই কাণ্ট্ৰিখনৰ ছ'চিয়েল বা পলিটিকেল বা ইকনমিক ৰিলিজিয়াছ হিষ্টৰিকেল এই সকলোবিলাক দিশৰ ক্ষেত্ৰত কোনবিলাক ছিমিলাৰিটিজ আছে বা এডুকেশ্যন চিষ্টেমটোত কোনবিলাক ছিমিলাৰিটিজ আছে সেইখিনি চাব লাগিব আৰু কোনবিলাক ডিফাৰেঞ্চেছ আছে সেইখিনি চাব লাগিব চ' একৰ্ডিং টু বেৰেডে যাক আমি ফাদাৰ অফ কম্পেৰেটিভ এডুকেশ্যন বুলিও কওঁ তেওঁৰ মতে এনালিচিছৰ অবিহনে মানে বিশ্লেষণৰ অবিহনে আন দেশৰ এডুকেশ্যন চিষ্টেমটো এডপ্ট সঠিক নহয় চ' ভালদৰে আমি এনালাইচিছ কৰাৰ পিছতহে এখন দেশৰ এডুকেশ্যন চিষ্টেমটোক আমি সঠিক অৰ্থত এডপ্ট কৰিব পাৰোঁ এনালাইচিছৰ যথেষ্ট প্ৰয়োজন তেতিয়াহে আমি এখন দেশৰ শিক্ষা ব্যৱস্থাটো ভালদৰে অধ্যয়ন কৰিব পাৰোঁ প্ৰপাৰলি আমি তেতিয়া সেই শিক্ষা ব্যৱস্থাটোক চিমিলেট কৰিব পাৰোঁ আৰু এখন দেশে নিজৰ শিক্ষা ব্যৱস্থাৰ উন্নতি কৰিব পাৰে
সো কম্পাৰেটিভ এডুকেশ্যনৰ যিমানবিলাকে ষ্টেজ আছে সেই ষ্টেজবিলাকত আটাইতকৈ যেটো গুৰুত্বপূৰ্ণ কথা উল্লেখ কৰিছে হেতু বা যাৰ ওপৰত বেছিকৈ গুৰুত্ব দিয়া হৈছে হেতু হৈছে যে কোনবিলাক পদ্ধতিৰ দ্বাৰা বা কেনেকৈ আমি নিজৰ নিজৰ কান্ট্ৰি বা নিজৰ দেশৰ শিক্ষা ব্যৱস্থাটো মানে উন্নতি কৰিব পাৰো ভাল কৰিব পাৰো বেটাৰ কৰিব পাৰো আগতকৈ সো ইয়াৰ বাবে আমি কোনো এখন দেশৰ শিক্ষা ব্যৱস্থাটোক ব্লাইণ্ডলি ফলো কৰিলে নহব ব্লাইণ্ডলি বা অন্ধভাৱে আমি অনুকৰণ কৰিলে নহব ইয়াৰ বাবে আমি এটা সঠিক এনালাইসিস বা বিশ্লেষণ পদ্ধতিৰ যোগেদি আগবাঢ়িব লাগিব